এক বুঢ়াৰ সাতোটা পুতেক আছিল বুঢ়াই পুতেকহঁতৰ সুসন্তোষ দেখিবলৈ নাপালে পুতেক এটাই কেইটাই খাব খুটিব পৰা হোৱাৰ আগেয়ে বুঢ়া মৰি গ'ল বুঢ়ীয়ে ছয়তালৈ ছোৱালীক বিয়া কৰাই আনি অলপমান সুসন্তোষৰ মুখ দেখিছিল কিন্তু তেনেতে তাইয়ো মৰিল মাক মৰাৰ পিছত ককায়েকহঁতে হাতোটা মিলা প্ৰীতিৰে একেলগে আছিল সিহঁতৰ ভিতৰত নুমলীয়াটো ল'ৰা দেখিবলৈ বৰ মোৰ লগা আৰু কথাই বতৰাও ভাল আছিল সেই দেখি ছয়টা ককায়েকে তাক বৰ মৰম কৰিছিল ককায়েকহঁতে নিজৰ নিজৰ ঘনীয়েকহঁতক সিহঁতৰ ধন বস্তুৰ গৰাকী নাপাতি চতুৰ্নুমলীয়া ভায়েককহে গৰাকী পাতিছিল সেইদেখি বৈয়েকহঁতে পেটে পেটে তাক সমুলি দেখিব নোৱাৰা হৈছিল নুমলীয়া দেওৰেকে কোনো বস্তু উলিয়াই নিদিলে বৈয়েকহঁতে কুটা এগছকো নাপাইছিল আৰু কাকো একো দিব নোৱাৰিছিল যদিও বৌয়েকহঁতে তাক সমি দেখিব নোৱাৰিছিল তথাপি গিৰিহঁতৰ ভয়ত কেতিয়াও কোনো কথাকে সিহঁতে তাক হেচ টেক কৰিব নোৱাৰিছিল এইদৰে কিছু কাল যোৱাৰ পিছত এদিন এজনী মাগনী বুঢ়ী সিহঁতৰ ঘৰলৈ চাউল মাগিবলৈ আহিছিল নুমলীয়া দেওৰেক সেই সময়ত ঘৰত নথকা বাবে বয়েহঁতে মাগনী বুঢ়ীক

সিহতে বুঢ়ীক কলে এৰা ভাই তই নেদেখিলে নুশুনিলে আমি কোটা এগছৰো গৰাকী নহওক

বুঢ়ীৰ ওচৰ চাপি আহি সুধিলত উঠি গৈ এটা কুটকৰা কাঁইট আনি মন্ত্ৰ মাটি জাৰি কাঁইটটো সিহঁতৰ হাতত দি ক'লে আজি তহঁতৰ দেহত উভতি আহিলে ইয়াতে কৈ বুঢ়ী গুচি গ'ল সিহঁতৰ নুমলীয়া দেওৰে কাহিলত সিহঁতে বুঢ়ীৰ বুদ্ধিমতে তাক অকণি চাবলৈ বহুৱাই লৈ তাৰ কাণৰ সূতাত কাঁইটু মাৰি তাক কুকুৰ কৰিলে সি এটা ফটুৱা কুকুৰ হৈ মনৰ দুখত ঘৰৰ পৰা তেতিয়াই ওলাই গুচি গ'ল গধূলি ককাইহঁতে আহি ককায়েকহঁতে ভায়েকক অনেক বিচাৰি কত নাপাই বেজাৰ অসন্তোষ কৰি থাকিল নুমলীয়া ভায়েকটো কুকুৰ হৈ অনেক দেহ ফুৰি ফুৰি শেষত এখন নগৰত ওলালগৈ সেই নগৰতে এঘৰ মানুহ আছিল সিহঁতৰ ল'ৰা ছোৱালী মিতিৰ কুটুম কোনো নাছিল মাথোন গিৰিয়েক আৰু ঘনীয়েক আছিল গিৰিয়েকে দিনে খাই বৈ কাম কাজ বিচাৰি ওলাই যায় আৰু ঘনীয়েকে তাঁত সুত বৈ ঘৰৰ বন বাৰী কৰি থাকে কুকুৰটো গৈ সিহঁতৰ ঘৰতে চাপিল কৰোবাৰ পৰা কুকুৰটো ঘৰ চোপা দেখি পোহ পোৱালী নাইকিয়া গিৰিহঁতনীয়ে মৰমকৈ তাক এমুঠি পাতৰ ভাত খাবলৈ দিলে আৰু চে চেঁ চু চু নকৰি তাঁতশালতে পৰি থাকিবলৈ দিলে সিও মৰম পাই তাতে থাকিবলৈ ধৰিলে গিৰিহঁতনীয়ে দিনেও তাঁত বৈ আৰু কুকুৰটো ওচৰতে বহি থাকে এদিন মাকোটো সৰি পৰিল ধেমালিতে ক'লেডাল ঘনে ঘনে মোৰ হাতৰ পৰা পৰি যায় আনি থাকিম মানুহজনীয়ে বিচোৰ কি হৈ ভাবিলে ই কম কুকুৰ নহয় ই দেখোন মানুহতকৈ বুজিলে মোক এখন ছোৱালী নায়েই হ'লেও কুকুৰলৈকে দিলেও একো হানি নাছিল এই কথাৰ কেইমাহমান পিছত ঈশ্বৰৰ ইচ্ছাত মানুহজনী ছোৱালী এজনী উপজিল বাপেকে মৰম কৰি জীয়েকৰ নাম কাঞ্চনি ৰাখিলে দিনক দিনে ছোৱালীজনী ডাঙৰ হৈ আহিবলৈ ধৰিলে তাইৰূপে গুণে নমস্কাৰ হ'ল কুকুটো নিজৰ গুণত দিনক দিনে গিৰিহনীৰ বুকুত সোমাই আহিবলৈ ধৰিলে কাঞ্চনীৰ বিয়া দিবৰ কাল পৰিলত এদিন ঘনীয়েকে গিৰিয়েকক সেই মাকো পৰাৰ দিনৰ কথাটো ক'লে মোৰ ছোৱালী হ'লে মই কুকুটোলৈ বিয়া দিম বুলি কৈছিলো সেইবাবেহে মো সালি জুনিও ফল নাইবা মোর পেটো লরা সালি খবর কোনো আগন্তক নাছিল এটিকে মই মোর কথা মতে তালৈকে কাঞ্চনিক বিয়া ডিম গুলি ভাবিছো তুমি কি কুয়া গিদিয়ে বৰ হোজা আৰু ধৰ্মিক মানুহ আছিল কি উত্তৰ দিলে যদি তুমি তার আগত তেনেকৈ কৈছিলা তেনেহ'লে নিশ্চয় তোমাৰ কথা ৰাখিব লাগিব নহ'লে আমাক পাপে চুব আৰু সঁচাকৈ ক'বলৈ গ'লে আমি এনে কুকুৰ আগে ক'তো দেখাও নাছিলোঁ সি মানুহতকৈও হাত ছাৰ এতেকে মোৰ মনেৰে আমাৰ কাঞ্চনীক তালৈ বিয়া দিয়াটোহে উচিত বুলি বাপেকে জীয়েকক মাতি আনি যেতিয়া মোক বিয়া দিবলৈ সৈত খাইছে সেই সৈত ৰাখিমেই ৰাখিম জীয়েকৰ কথা শুনি মাক বাপেকে সন্তোষ পাই তাই কুকুৰলৈকে বিয়া দি দুে যতন কৰি খুৱাই বোৱাই ঘৰতে ৰাখিলে কাঞ্চনীয়ে বৰ যতনেৰে খুৱাই বোৱাই অতাই পিতাই নিজৰ স্বামী বুলি কুকুৰটোক সেৱা ভক্তি কৰিবলৈ ধৰিলে এদিনলৈকে তাইৰ মনত বেজাত নালাগিছিল ঘৈণীয়েকে কুকুৰটোৰ গা অটাই পিতাই ধুই পখালি চিকুণ কৰি দিলেও

গিরিয়েকক লৈ গৈ নৈ জুবুৰিয়াই ভালকৈ তাৰ গা ভৰি মূৰ কাণ খহি দিওঁতেই এবাৰ তাইৰ হাতটো কুকুৰটোৰ কাণৰ হঠাৎ লাগিলত অলপ খহতা যেন পাই ভালকৈ চাই দেখিলে যে তাত এটা কাঁইট পুট খাই আছে কাঁইটটো দেখি কাঞ্চনীয়ে আজুৰি উলিয়ালত কুকুৰটো গুচি কেঁচা সোণৰ বৰণৰ সুন্দৰ ডেকা ল'ৰা এটা হ'ল গিৰিয়েক কুকুৰ গুচি মানুহ হোৱা দেখি তাইৰ আনন্দৰ পাৰ নোহোৱা হ'ল তেতিয়া গিৰিয়েকে তাইক আগৰ পৰা গুৰিলৈকে সকলো কথা ভাঙি ক'লত তাই তাক ক'লে যে মই যদি তোমাক এইদৰে আমাৰ ঘৰলৈ লৈ যাওঁ তেন্তে মোৰ বপাই আই আৰু ওচৰ চুবুৰীয়া ভাবিব মই কুকুৰটো মাৰি আন ক'ৰবাত ডেকা ল'ৰা এটা লগাই লৈ গৈছোঁ বুলি তেতিয়া বৰ বদনামৰ কথা হ'ব আৰু মই আচল কথা ভাঙি ক'লেও কোনেও বিশ্বাস নকৰে সেইদেখি তোমার কানোর হটাতে আকু এই কাইটটু মারি দিও দি তোমাক আগর ডরে কুকুর করি খর লৈ লৈ যাও খর পাই হকলরে আগত তোমার কানত তেল টুল দি শিকুনাই থাকতে जेन হঠাৎ মই হে কাইটটু তাত দেখি এটু কি বুলি টানি উলিয়াই আনিম আৰু আনিলেই তুমি মানুহ হ'বা আৰু তেতিয়া কোনেও একো ক'ব নোৱাৰে ইয়াকে গিৰিয়েকক কৈ কাঞ্চনীয়ে আকৌ সেই কাঠডাল গিৰিয়েকৰ কাণৰ হুতাত আগৰ দৰে মাৰি গিৰিয়েকক কুকুৰ কৰি ঘৰলৈ লৈ গুচি আহিল ঘৰ পাই কাঞ্চনীয়ে মাকক ক'লে আই মই তেওঁক ধুৱাই আনিছোঁ এতিয়া

তাকে এইবুলি কোৱাত কাঞ্চনীয়ে কাঠটো উলিয়াই দিলে আৰু ততালিকে সি কুকুৰ গুচি সুন্দৰ পুৰুষ এটা হ'ল এই কথা দেখি মাক বাপেক আৰু ওচৰ চুবুৰীয়া সকলোবোৰে বিস্ময় মানি তাক কি কথা কি বতৰা বুলি সুধিলত সি সকলো কথা ভাঙি পাতি ক'লে সকলোৱে আচৰিত মানি আনন্দ পালে কাঞ্চনী আৰু তাইৰ মাক বাপেক আনন্দত বিভোৰ হৈ জোৱাইকক লৈ মহাসুখেৰে থাকিল